Welcome back to our channel Junmani and Nilutpals world. কি খবৰ বাৰু আপোনালোকৰ আশা কৰো সকলো ভালে আছে আমিও বাৰু ভালে আছো বৰ্তমান আজি আপোনালোকলৈ এটা সৰু ভিডিও লৈ আহিছো আৰু এই ভিডিওটো কোনো ধৰণৰ ট্ৰেভেলিং ব্লগ নহয় বা কোনো ধৰণৰ ইভেন্টৰ ব্লগ নহয় মই এটা সৰু আনবক্সিং ভিডিও হে আজি আপোনালোকলৈ লৈ আহিছো অনলাইনত কেইটামান বস্তু মই অৰ্ডাৰ দিছিলো আৰু বস্তু কেইটা আহি পালে আৰু হেহে ভাবিলো আপোনালোকৰ সন্মুখতে খুলি দিও যেহেতু প্ৰতিটো বস্তু আপোনালোকৰ লগত শেয়াৰ কৰো এটোনো কেলে নকৰিম কিনো অৰ্ডাৰ দিছো আৰু মই যেনেকুৱা দিছিলো তেনেকৈ আহিছেনে নাই গুটিখিনি ৰিভিউ মই আপোনালোকক দি থাকিম গতিকে ভিডিওটো শেষলৈকে চাব বেছি দীঘল নকৰো একেবাৰে সৰু যেহেতু বস্তু বেছি নাই তো তিনটা বস্তু আহিছে মোৰ এটো ফ্লিপকাৰ্টত দিছিলো আৰু এটো মিশোত দিছিলো আৰু এটো মিশোত দিছিলো তো তিনটা আহিছে কিনো অৰ্ডাৰ দিছিলো আৰু মই ভবা ধৰণে বস্তুবোৰ আহিছেনে নাই গুটিখিনি মই আপোনালোকক জনাম গতিকে বলক ভিডিওটো আৰম্ভ কৰি দিও একেবাৰে প্ৰথমতে এটো চাও কিনো আছে ময়ো পাহৰিলো বলকচোন খুলো এটো হৈছে এটা সেলৱাৰ সেট যেহেতু গৰম দিন হয় বহুত বেছি গৰম পৰিছে হামৰেনত বাৰু ইমান গৰম নাই কিন্তু এতিয়াটো মোৰ সামাৰ ভেকেশন স্টাৰ্ট হ'ব মই নগাঁওতে থাকিম বহুত বেছি গৰম হ'ব আৰু সেই কাৰণে হোৱাইট কালাৰৰ সেলৱাৰ সেট এটা অৰ্ডাৰ দিছো এটো পেন্ট হয় ইলাস্টিক মই বাৰু অকমান দূৰৰ পৰা দেখুৱাম এয়া প্লাজো পেন্ট হয় প্ৰিন্টটো কেনেকুৱা লাগিছে আপোনালোকে জনাব এয়া এটো পেন্ট হয় আৰু এটো হৈছে কুৰ্তাটো কমপ্লিট হোয়াইট কালার দিছো যেহেতু গরম আর কাপড়টো বহুত ভাল একদম সফট রেয়ন কাপড় হয় এটো কুর্তাটো 3/4 হাত হয় একেবারে সিম্পল হয় গুটে গাতে প্রিন্টেড আছে এনেকে আর লগতে এখন দুপাট্টাও আহিছে এটা কমপ্লিট সেট হয় এক দুপাট্টাখন কিন্তু একেবারে কমপ্লিট হোয়াইট একু নাই এয়া তো এইটো হৈছে মোৰ প্ৰথম বস্তুটো আপোনালোকৰ লগত শেয়াৰ কৰিলো এটা কমপ্লিট সেলৱাৰ সেট আৰু কুৰ্তা প্লাজো আৰু দুপাট্টা কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব এতিয়া মই আপোনালোকৰ সন্মুখলৈ আনিছো এটো মই অলৰেডি মানে খুলিলো অথনিয়ে খালি বস্তুটো উলিওৱা নাই তো বলকচোন চাও কিনো আছে এইয়া এটো এটা কুৰ্তা আৰু পেন্টৰ সেট হয় কুৰ্তা আৰু পায়জামা সেট হয় খাদি কাপোৰৰ হয় এটো হৈছে কুৰ্তাটো থ্ৰী-কোৱাৰ্টাৰ হাতৰ হয় এয়া দেখিছে আপোনালোকে কাপোৰটো খুবেই আৰামদায়ক এয়া আৰু প্ৰিন্টটো কেনেকুৱা লাগিছে জনাবচোন মই অলপ আনকমন প্ৰিন্ট চাই অৰ্ডাৰ দিছিলো এটো কুৰ্তা আৰু ইয়াৰে পেন্টটো এটো হয় লগতে ৰছিও দিছে আৰু বেক সাইডত ইলাস্টিকো আছে আৰু এই পেন্টটোৰ মোৰ সবতকৈ বেছি ভাল লাগিছে এই ডিজাইনটো চাওক ভৰিত এটো চাওক ডিজাইনটো এনেকে বাটন দুটা দি দিছে আৰু অকমান ফালি দিছে একেবাৰে বহুত দীঘল নহয় পেন্টটো এংকল লেংথ হয় কাপোৰটো খুব সফট হয় ভাল হয় তো কেনেকুৱা লাগিছে আপোনালোকে জনাব একচুয়ালি সেল চলি আছিল আপোনালোকে জানেই চাগে ফ্লিপকাৰ্ট এমাজন মিন্ত্ৰা সকলো বিলাকতে সেল চলি আছিল জুন মাহৰ লাষ্টৰ ফালে তো সেই কাৰণে মই তেতিয়াই অৰ্ডাৰ দিছিলো তো লাষ্ট যেটো বস্তু আছেগে এটো ফ্লিপকাৰ্টৰ পৰা দিছিলো আগৰ দুটা মিশোত দিছিলো এটো ফ্লিপকাৰ্টত দিছিলো তো এটোনো কি আছে বলক চাও আমি হৈছে এটা কুৰ্তা আনাৰকালি কুৰ্তা হয় বহুত বছৰ হল আনাৰকালি কুৰ্তা অৰ্ডাৰ দিয়া নাই আজিকালি ইমান নচলেও মোৰ খুব পিন্ধিবলৈ মন গৈছে বহুত দিন হল পিন্ধা নাই আৰু সেই কাৰণে ভাবিলো এবাৰ এটা অৰ্ডাৰ দি দিও তো এয়া দেখিছে আপোনালোকে গ্ৰীন কালাৰৰ হয়
ভালকৈ দেখুৱাই কাপোৰটো ভালেই হয় কটন আৰু ৰেয়ন ব্লেণ্ড আছে কমপ্লিট ৰেয়নো নহয় আৰু কমপ্লিট কটনো নহয় পিন্ধি আৰামেই লাগিব যথেষ্টখিনি ঘেৰ আছে এয়া এইটো এটা আনাৰকালি কুৰ্তা আপোনালোকক দেখুৱাই দিলোঁ তো যিখিনি বস্তু আছিলে মই আপোনালোকৰ সন্মুখত দেখুৱাই দিলোঁ বেছি নাই 3টা বস্তুৱে অৰ্ডাৰ দিছিলোঁ তো মই যেনেকুৱা অৰ্ডাৰ দিছিলোঁ তেনেকুৱাই পাইছোঁ বাৰু বাকী ইউজ কৰাৰ পিছত কি হয় সেইটো ক'ব নোৱাৰোঁ আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিবচোন আৰু যদিহে ভিডিঅ'টো অকণমান হ'লেও ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু নতুনসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে চাই থাকিবলৈ পায় আজি ইয়াতে সামৰিছোঁ আকৌ লগ পাম এটি নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ আজিলৈ বাই বাই টেক কেয়াৰ